নমস্কাৰ স্বাগতম জনাইছো গাঁও চহৰ জিলাৰ খবৰলৈ ষ্টুডিঅত মৰস্মিতা 370 অনুচ্ছেদক লৈ কংগ্ৰেছে সংখ্যালঘু টুখনৰহে ৰাজনীতি কৰিছে কাক লৈও সংখ্যালঘু ৰাজনীতি কৰিছে কংগ্ৰেছে কংগ্ৰেছ চৰকাৰ আহিলে জম্মু কাশ্মীৰত পুনৰ 370 অনুচ্ছেদ বলবৎ কৰা আৰু কা বাতিল কৰিম বুলি ঘোষণা কৰিছে আৰু এই ঘোষণাক অবান্তৰ ৰক্ষা দিছে অমিত শ্বাহে কংগ্ৰেছ ক্ষমতালৈ আহিব নোৱাৰে আৰু 370 অনুচ্ছেদ বলবৎ আৰু কা বাতিল কৰিব নোৱাৰে বুলি ঘোষণা কৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে সংখ্যালঘু ভোট বেংক অটুট ৰাখিবলৈ এইদৰে মিছা মাতি আহিছে কংগ্ৰেছে বিজেপিৰ এজনো সাংসদ থকালৈকে এই দুয়োটা কাম কংগ্ৰেছে কৰিব নোৱাৰে বুলি প্ৰত্যাহ্বান অমিত শ্বাহৰ 370 এতিয়া ইতিহাস আৰু কা এতিয়া বাস্তৱ বুলি দাবী অমিত শ্বাহৰ ইতিমধ্যে কা আইনক বহু লোকে আবেদন কৰিছে আৰু নিৰ্বাচন শেষ হোৱাৰ পূৰ্বেই কাৰ যোগেদি নাগৰিকত্ব দিয়াৰ কামো আৰম্ভ হ'ব বুলিও মন্তব্য কৰে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে কংগ্ৰেছ চৰকাৰ আহিলে জম্মু কাশ্মীৰৰ পৰা 370 অনুচ্ছেদ উঠাই দিয়া কা উঠাই দিম বুলি ঘোষণা কৰিছে আৰু এই ক্ষেত্ৰত বিৰোধীয়ে একো কৰিব নোৱাৰে বুলি মন্তব্য কৰিছে অমিত শ্বাহে ইতিমধ্যে কা আইনত বহু লোকে আবেদন কৰিছে নিৰ্বাচন শেষ হোৱাৰ পূৰ্বে কাৰ যোগেদি সংস্থাপন দিয়াৰ কাম আৰম্ভ হ'ব বুলি ঘোষণা গৃহমন্ত্ৰীগৰাকী आपके पिछले कार्यकाल में आप लोगों ने काफी बड़े काम किए आपने आर्टिकल 370 को रद्द किया आपने सीए को इम्प्लीमेंट किया क्रिमिनल प्रोसीजर लॉ लाए आपने तमाम इस तरह के बड़े काम किए पर अगर आज आप ऑपोजिशन को देखें तो काफी ऑपोजिशन वाले कहते हैं कि जो है ये जो 370 को जो है वो वापस लाएंगे कहते हैं सीए हम इम्प्लीमेंट नहीं होने देंगे और सारे बड़े नेता ममता बनर्जी चिदम्बरम जी ये सब इस तरह की बातें करते हैं तो इसको आप कैसे देखते हैं क्या कहना चाहेंगे देखिए इनके माइनॉरिटी के वोट प्राप्त करने का टोटका है उनको न सत्ता में आना है न 370 को वापिस आना है न उनको सत्ता में आना है न सीएए रद्द होना है उनको भी मालूम है मगर वो माइनॉरिटी एपीसमेंट कर माइनॉरिटी के वोट अंकित करना चाहते एकमात्र कारण से झूठ फैला रहे हैं मैं इस इंटरव्यू में देश की जनता को आपके माध्यम से बताना चाहता हूं राहुल जी भारतीय जनता पार्टी का एक भी सांसद संसद में जब तक है 370 फिर से नहीं आ सकता सीए समाप्त नहीं हो सकता अब ये इतिहास का हिस्सा बन चुका है 370 और सीए वास्तविकता बन चुका है सिर्फ आपने इसको जल्दीबाजी में इम्प्लीमेंट कर दिया कि इससे कुछ नागरिकता भी लोगों को मिलेगी और ये कब तक पॉसिबल होगा इसका क्या टाइम फ्रेम है देखिए एप्लीकेशन आना शुरू हो गया है रूल्स के हिसाब से इसकी स्क्रूटनी हो रही है मुझे लगता है चुनाव के पहले ही मतलब अंतिम मतदान के पहले ही नागरिकता देने की शुरुआत हो जाएगी ওড়িশা ৰাজ্য খবৰলৈ নগৰ উৰিয়াগাঁও বাইপাছত এক ভয়ংকৰ দুৰ্ঘটনা দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে দুই বাইক আৰোহীৰ তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিলে বাইক আৰোহীক নগাঁৱৰ পৰা গুৱাহাটীলৈ গৈ আছিল বাইক আৰোহী দুজন নিহত বাইক আৰোহী দুজন হৈছে ট্ৰেভেলাৰ চালক পুনৰবাৰ জনাইছো যে নগাঁৱৰ উৰিয়াঘাটত এক ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে বাইপাছত সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটি তিতাতে মৃত্যু হৈছে দুই বাইক আৰোহীৰ তীব্ৰবেগী এখন ট্ৰাকে মহতিয়াই নিলে বাইক আৰোহীক নগাঁৱৰ পৰা গুৱাহাটীলৈ গৈ আছিল বাইক আৰোহী দুজন আৰু সেই গৈ থকা অৱস্থাতে হঠাতে এখন তীব্ৰবেগী ট্ৰাকে মহতিয়াই নিলে বাইক আৰোহীক আৰু নিহত বাইক আৰোহী দুজন ট্ৰেভেলাৰৰ চালক আছিল অর্থাৎ পেশা তেওঁলোক চালক আছিল ট্ৰেভেলাৰৰ কিন্তু বাইকৰে গৈ আছিল নগাঁৱৰ পৰা গুৱাহাটীলৈ গৈ থকা অৱস্থাতে এনেধৰণৰ এক ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে দুই বাইক আৰোহীৰ মহানগৰীৰ সমীপৱৰ্তী ৰাণীত মৃত শগুন উদ্ধাৰ গুইমাৰী পথাৰত উদ্ধাৰ কৰা হৈছে নটা মৃত শগুন দুটা ৱাট বেগ ছটা হিমালয়ান গ্ৰিফান এটা ব্লেক কাইট উদ্ধাৰ কৰা হৈছে মৃত জীৱ জন্তুৰ মাংস ভক্ষণ কৰি শগুনকেইটাৰ মৃত্যু হোৱাৰ সন্দেহ কৰা হৈছে দক্ষিণ কামৰূপৰ ভিন্ন স্থানত দুখৰো পশুৰ শগুনৰ এনেদৰে মৃত্যু হৈছে আৰু সন্দেহ কৰা হৈছে যে মৃত জীৱ জন্তুৰ মাংস খায়ে মাংস ভক্ষণ কৰি এই শগুনকেইটাৰ মৃত্যু হৈছে দক্ষিণ কামৰূপৰ ভিন্ন স্থানত দুখৰো শগুনৰ মৃত্যু হৈছে এনেধৰণে ভয়ংকৰ বানৰ সৃষ্টি হৈছে হাফলং চহৰৰ প্ৰাণকেন্দ্ৰত থকা লেকৰ জলস্তৰ বৃদ্ধি পাবলৈ
খবর হাকুসনীয় হৈ পৰিছে ইফালে মান আৰু বৰখুনৰ বাবে আজিৰ পৰা 4 মে লৈকে ডিমা হাসাৰ প্ৰতিখন বিদ্যালয় বন্ধ ৰখাৰ নিৰ্দেশ দিছে জিলা আয়ুক্তয়ে হাফলংৰ এই পৰিস্থিতি আমি দেখুৱাইছো এনে ধৰণে বান আৰু ভূমিস্খলনৰ ফলত ভয়ংকৰ পৰিবেশৰ সৃষ্টি হৈছে পাহাৰিয়া জিলাখনত হাফলং চহৰৰ প্ৰাণকেন্দ্ৰ থকা লেকৰ জলস্তৰ বৰ্তমান বৃদ্ধি পাইছে জাতিংগা নৈৰ জলস্তৰ এনেদৰে বৃদ্ধি পাইছে বৰষুণৰ বাবে হাফলং শিলচৰ ঘাইপথৰ অৱস্থা যথেষ্ট শোচনীয় হৈ পৰিছে যান বাহনৰ চলাচলৰ ক্ষেত্ৰতো ইতিমধ্যে বাধা আহি পৰিছে ৰেলৰ চলাচল বাতিল কৰি দিয়া হৈছে আৰু বাছৰ চলাচল বৰ্তমান বাতিল কৰি দিয়া হৈছে অৰ্থাৎ এই পথৰ মাজেৰে য'ত শ্বিলঙৰ পৰা গুৱাহাটীৰ পৰা শ্বিলঙলৈ যায় যিসমূহ পথ আছে সেই পথত এনেদৰে ভয়ংকৰ বানৰ সৃষ্টি হৈছে শোচনীয় হৈ পৰিছে বৰ্তমান ঘাইপথৰ অৱস্থা আৰু বান আৰু বৰষুণৰ বাবে আজিৰ পৰা 4 মে লৈকে ডিমা হাসাৰ প্ৰতিখন বিদ্যালয় বন্ধ ৰখাৰ নিৰ্দেশ জিলা আয়ুক্তই প্ৰদান কৰিছে এটোপাল পানীৰ বাবে সমূহীয়া নামাজ আৰু দোৱা প্ৰাৰ্থনা কৰিলে ফকীৰগঞ্জত বিগত দিন ধৰি খৰাঙৰ ফলত পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে ফকীৰগঞ্জৰ হালকাটাত সহস্ৰাধিক ৰাইজে বৰষুণৰ বাবে আয়োজন কৰিলে সমূহীয়া নামাজৰ নৈৰ পাৰত ৰাইজে একেলগে বৰষুণ বিচাৰি নেদা খাজনৰ ওচৰত কৰিলে প্ৰাৰ্থনা পানীৰ অভাৱৰ বাবে পথাৰত মিলিছে চিৰাল ভাত পানীৰ অভাৱত পথাৰতে মৰহি গৈছে শস্য দক্ষিণ শালমৰা ফকীৰগঞ্জ চৰাঞ্চলৰ কৃষক ৰাইজ উপাহীন হৈ পৰিছে যাৰ বাবে হালকাটা নদীৰ পাৰত নামাজ পঢ়িলে সহস্ৰাধিক ৰাইজে আপোনালোকে জানিছে যে বহুত দিনৰ পৰা আল্লাহ পাক ৰব্বুল্লাহৰ তৰফৰ ফালৰ পৰা কোনো বৃষ্টি ৰহমতৰ বৃষ্টি বৰ্ষণ হোৱা নাই যাৰ ফলত আমাৰ কৃষক ব্যক্তিসকল বিভিন্ন স্তৰৰ মানুহসকলে আমি বিৰাট অভাৱগ্ৰস্ত হৈছোঁ বৃষ্টি নহৰ কাৰণে বাৰিষ নথকাৰ কাৰণে আজি বহুত অভাৱ অনটনৰ পিছত সন্মুখীন হ'বলগীয়া হৈছে গতিকে আমি গোটেই ৰাইজ ইয়াত একত্ৰিত হৈছোঁ আল্লাহৰ কাছে ওচৰত যদি আমি প্ৰাৰ্থনা কৰোঁ কোনো হওক বৈত কোনো কথা নহয় এটা অসম্ভৱ কোনো কথা নহয় ইম্পচিবল কোনো কথা নহয় যদি আমি আল্লাহৰ ওচৰত দোৱা মাগফিৰাত কৰোঁ কামনা কৰোঁ তেনেহ'লে আমাৰ দীৰ্ঘ বিশ্বাস যে আল্লাহ আমাৰ দোৱা কবুল কৰিব আৰু সমাজৰ যি অভাৱ অনটন আছে গোটেইবিলাক দূৰ হৈ যাব Strong মানে Might and steel. Correct. গোচৰে সেয়া আছিল প্ৰিয় দৰ্শক সংক্ষেপত বিষয়টো যথেষ্ট জটিল আৰু বিশ্লেষণৰ বহু অৱকাশ আছে মই মূলতঃ কেশৱানন্দ ভাৰতীৰ উদ্ধৃতি দিলোঁ আৰু এছ আৰ বোমাই কেশৰ উদ্ধৃতি দিলোঁ আৰু ইন্দিৰা গান্ধীয়ে জৰুৰীকালীন অৱস্থাৰ সময়ত সংবিধানৰ সংশোধনী ঘটোৱাৰ যি প্ৰয়াস কৰিছিল সেই প্ৰয়াস কেনেকৈ নস্যাত কৰা হ'ল উচ্চতম ন্যায়ালয়ৰ বিভিন্ন সময়ৰ এই গোচৰসমূহৰ ৰায়দানৰ যোগেদি সেই কথাৰ বিশ্লেষণ আগবঢ়াল গতিকে সংবিধানখন বিলুপ্ত কৰিব পৰা নাযায় সংবিধানখন সমূলাংশে অল্টাৰ বা পৰিৱৰ্তন কৰি দিব পৰা নাযায় কাৰণ সংবিধানৰ বহুকেইটা বিষয় বেচিক ষ্ট্ৰাকচাৰত অন্তৰ্ভুক্ত হৈ আছে আৰু উচ্চতম ন্যায়ালয়ে বিভিন্ন সময়ত বিভিন্ন গোচৰৰ জাজমেণ্টৰ যোগেদি ৰায়ৰ যোগেদি সেই কথা নিশ্চিত কৰি থৈছে আৰু সেই কথাই যেন প্ৰতিফলিত গৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বক্তব্য তেওঁ কৈছে আম্বেদকাৰ আহিলেও বা তেওঁ বিচাৰিলেও সংবিধানখন বিলুপ্ত কৰিব নোৱাৰে বিভিন্ন সময়ত বিৰোধীৰ অভিযোগ শুনা যায় সংবিধান বিলুপ্ত হ'ব সংবিধান ৰক্ষাৰ কাৰণে তেওঁলোকে এইবাৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছে কিন্তু সংবিধান বিলুপ্ত নোহোৱাৰ এইকেইটা হৈছে যুক্তি আপোনালোকৰ কি মতামত আপোনালোকৰ মন্তব্য কি আমাক জনাব পাৰে সংবিধান বিলুপ্তিকৰণৰ ক্ষেত্ৰত বা সংবিধান সংশোধনীৰ ক্ষেত্ৰত প্ৰয়োজনীয়তা বা ধৰ্মনিৰপেক্ষ যি চৰিত্ৰ ভাৰতবৰ্ষৰ যি চৰিত্ৰ সংবিধানে সুনিশ্চিত কৰিছে প্ৰস্তাৱনাত উল্লেখ আছে ধৰ্মনিৰপেক্ষ শব্দটো সেই শব্দটো আঁতৰোৱাৰ অৱকাশ আছেনে প্ৰয়োজনীয়তা আছেনে বা ৰাখিলেহে দেশ বাচিব এনেধৰণৰ যিবোৰ নেৰেটিভ আছে সেই নেৰেটিভ সন্দৰ্ভত আপোনাৰ মন্তব্য কি আমাক জনাব আমাৰ যি কমেণ্ট ছেকশ্যন সেই কমেণ্ট ছেকশ্যনত আপোনালোকে মন্তব্য কৰিব পাৰিব মন্তব্য কৰিব আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি কেৱল এই বাতৰিয়ে নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ 18 অসম নৰ্থ ইষ্ট ধন্যবাদ নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছোঁ মই পাৰ্থ বৰা প্ৰিয় দৰ্শক কংগ্ৰেছে যদি চৰকাৰ গঠন কৰে তেতিয়াহ'লে জীৱিত কালতো এজন ব্যক্তিৰ ওপৰত অৰ্থনৈতিকভাৱে লুণ্ঠন চলাব আৰু মৃত্যুৰ পিছতো সেই ব্যক্তিজনক এৰি নিদিয়ে মৃত্যুৰ পিছতো সেই ব্যক্তিজনৰ ওপৰত অৰ্থনৈতিকভাৱে লুণ্ঠন চলাব এই গুৰুতৰ অভিযোগ ভাৰতীয় জনতা পাৰ্টীৰ
আৰু এই বাতৰিয়ে যথেষ্ট চৰ্চা লাভ কৰিছে, শিৰোনাম দখল কৰিছে। মূলতঃ কিছুদিনৰ আগতে ৰাহুল গান্ধীয়ে হায়দৰাবাদৰ এখন সভাত এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিছিল। তেওঁ কৈছিলে ভাৰতবৰ্ষত ছ'চিঅ' ইকনমিক চেঞ্চাছ কৰা হ'ব, অৰ্থাৎ অৰ্থনৈতিক সমীক্ষা কৰা হ'ব, কোন ব্যক্তিৰ ওচৰত কোন ব্যক্তিৰ হাতত কিমান ধন আছে সেই কথা জানিবলৈ এক সমীক্ষা কৰা হ'ব। আৰু কংগ্ৰেছে নিজৰ মেনিফেষ্টোত, নিৰ্বাচনী সংকল্প পত্ৰত বা প্ৰতিশ্ৰুতি পত্ৰত বিভিন্ন দফাত ভাৰতবৰ্ষত অৰ্থনৈতিক ক্ষমতা স্থাপনৰ কথা কৈছে। ৰাহুল গান্ধীৰ এই বক্তব্যৰ আঁত ধৰি বিভিন্ন গুৰুতৰ অভিযোগ বিজেপিয়ে কংগ্ৰেছৰ ওপৰত কৰা পৰিলক্ষিত হৈছে। শীৰ্ষ পৰ্যায়ৰ পৰা অভিযোগ উত্থাপন হৈছে। বিজেপিয়ে ক'ব বিচাৰিছে কংগ্ৰেছে এছামৰ পৰা কষ্টোপাৰ্জিত ধন কাঢ়ি আনি আন এছামক বিতৰণ কৰিব আৰু দেশত অৰ্থনৈতিক ক্ষমতা স্থাপনৰ নামত কংগ্ৰেছে এই কাম কৰিব। তাৰ মাজতে আকৌ কংগ্ৰেছৰ জ্যেষ্ঠ নেতা, ইণ্ডিয়ান অভাৰচিজ কংগ্ৰেছৰ মুৰব্বী ছেম পিটোড্ৰাই এক গুৰুত্বপূৰ্ণ মন্তব্য কৰিলে। তেওঁ ইনহেৰিটেঞ্চ টেক্সৰ পোষকতা কৰিলে। তেওঁ ক'লে মাৰ্কিন যুক্তৰাষ্ট্ৰত যিধৰণে ইনহেৰিটেঞ্চ টেক্স আছে, অৰ্থাৎ উত্তৰাধিকাৰ সূত্ৰে পোৱা সম্পত্তিৰ ওপৰত কৰৰ ব্যৱস্থা মাৰ্কিন যুক্তৰাষ্ট্ৰত আছে আৰু ভাৰতবৰ্ষতো অৰ্থনৈতিক ক্ষমতা স্থাপন কৰিবলৈ তেনেধৰণৰ ইনহেৰিটেঞ্চ টেক্স লাগু কৰিব লাগে, ভাৰতবৰ্ষতো প্ৰযোজ্য কৰিব লাগে। আৰু ইয়াৰ পিছতে হৈচৈ লাগিল, ইয়াৰ পিছতে বিজেপিয়ে কংগ্ৰেছক থকা সৰকা কৰা পৰিলক্ষিত হ'ল। বিজেপিয়ে ক'লে কংগ্ৰেছে লুণ্ঠন চলাব জীৱিত কালতো এজন ব্যক্তিৰ আৰু তেওঁৰ মৃত্যুৰ পিছতো তেওঁক এৰি নিদিয়ে। তেওঁৰ যি সম্পত্তি, সেই সম্পত্তিৰ সিংহভাগ চৰকাৰে লৈ যাব আৰু তেওঁৰ সম্পত্তিৰ 100% ভাগ তেওঁৰ সন্তানে পোৱাৰ পৰা বঞ্চিত হ'ব বা সন্তানে পোৱাত বাধাৰ সৃষ্টি কৰিব। কংগ্ৰেছে এনেধৰণৰ অভিযোগ বিজেপিৰ পৰা আহিল। এতিয়া বহুকেইটা প্ৰাসংগিক প্ৰশ্ন। ইনহেৰিটেঞ্চ টেক্স কি? মাৰ্কিন যুক্তৰাষ্ট্ৰত উত্তৰাধিকাৰ সূত্ৰে পোৱা সম্পত্তিৰ ওপৰত যি কৰ নিৰ্ধাৰণ কৰা হয়, গোটেই প্ৰক্ৰিয়াটো কেনেদৰে পৰিচালিত হয় মাৰ্কিন যুক্তৰাষ্ট্ৰত, কিমান শতাংশ কৰ নিৰ্ধাৰণ কৰা হয়, সীমা বান্ধি দিয়া হয়নে নহয়, এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত প্ৰাসংগিক। আৰু আনটো প্ৰশ্ন হৈছে ভাৰতবৰ্ষত এজন মৃত ব্যক্তিৰ সম্পত্তিৰ ওপৰত কৰ লোৱাৰ ব্যৱস্থা আছিলে নে নাই। প্ৰথমতে আমেৰিকাৰ প্ৰসংগটো উল্লেখ কৰোঁ। আমেৰিকাত ইনহেৰিটেঞ্চ টেক্স আছে, কিন্তু গোটেই মাৰ্কিন যুক্তৰাষ্ট্ৰত বা ফেডাৰেলি সেইধৰণে কৰ সংগ্ৰহ কৰা নহয়, কেন্দ্ৰীয়ভাৱে সেইধৰণে কৰ সংগ্ৰহ কৰা নহয়। মাৰ্কিন যুক্তৰাষ্ট্ৰৰ 5খন ৰাজ্যত, ভাৰতীয় ভাষাত ৰাজ্য বুলিয়ে ক'ব লাগিব, 5খন প্ৰভিঞ্চত বা 5খন ষ্টেটত সেইধৰণে কৰ সংগ্ৰহ কৰা হয়। অৰ্থাৎ এজন ব্যক্তিৰ মৃত্যুৰ পাছত উত্তৰাধিকাৰ সূত্ৰে যিসকলে তেওঁৰ সম্পত্তিৰ ভাগ পাব, তেওঁৰ সন্তানো হ'ব পাৰে, তেওঁৰ ভাতৃও হ'ব পাৰে, ভগ্নীও হ'ব পাৰে বা আন যিকোনো ব্যক্তি হ'ব পাৰে, সেই যি ভাগ পাব, ভাগৰ ওপৰত কৰ নিৰ্ধাৰণ কৰা হয়। বিভিন্ন পৰ্যায়ত বিভিন্ন শ্লেব আছে, সেই শ্লেব অনুসৰি কৰ নিৰ্ধাৰণ কৰা হয় আৰু সেইটোকে মাৰ্কিন যুক্তৰাষ্ট্ৰত ইনহেৰিটেঞ্চ টেক্স বুলি কোৱা হয়। যি ছখন ৰাজ্যৰ কথা ক'লোঁ, সেই ছখন ৰাজ্যৰ দুখন অন্যতম ৰাজ্য হৈছে পেঞ্চিলভেনিয়া আৰু নিউজাৰ্চি। পেঞ্চিলভেনিয়া আৰু নিউজাৰ্চিত ইনহেৰিটেঞ্চ টেক্স প্ৰযোজ্য, সমান্তৰালকৈ লোৱা আৰু আন দুখন ৰাজ্যত আনি। বাতৰি শেষ অংশলৈ। তৃতীয় তথা অন্তিম পৰ্যায়ৰ নিৰ্বাচনৰ মাৰাথান প্ৰচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। আজি ধুবুৰী লোকসভা সমষ্টিৰ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলামৰ হৈ 3খনকৈ নিৰ্বাচনী প্ৰচাৰ সভাত তেওঁ অংশ লয়। গোলাগঞ্জৰ আগমনীত প্ৰথমখন নিৰ্বাচনী সভাৰ পিছত বিলাসীপৰাত মুখ্যমন্ত্ৰী চলাই প্ৰচাৰ। গুৱাহাটীৰ জয়ানগৰতো আজি সন্ধিয়া বিজুলী কৰিতা মিথিৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে। বৰ্তমান গোলাগঞ্জত নিৰ্বাচনী প্ৰচাৰ চলাই আছে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই। পোনপটীয়াকৈ লৈ যাওক। আৰু নিৰ্বাচনী প্ৰচাৰ সভাত ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইনক তীব্ৰ কটাক্ষ কৰিছে মুখ্যমন্ত্ৰীয়ে। যদি ধুবুৰীত ৰকিবুল হুছেইন জয়ী হয় তেনেহ'লে কষ্ট পাব কাজিৰঙাৰ গড়কেইটাইহে। উল্লেখযোগ্য যে কংগ্ৰেছ চৰকাৰৰ দিনত ৰকিবুল হুছেইন বনমন্ত্ৰী হৈ থকাৰ সময়ছোৱাত কাজিৰঙা ধাৰাবাহিক গড় হত্যা হৈছিল আৰু সেই সময়ত ৰাজ্যত অন্যতম ৰাজনৈতিক ইছ্যু হৈ পৰিছিল গড় হত্যা। এজিপি দল, ইউডিএফ আৰু কংগ্ৰেছৰ মাজত তুমুল প্ৰতিদ্বন্দ্বিতা হ'ব। ৰাইজে, যথেষ্ট সংখ্যক ৰাইজে আমাৰ মিটিঙলৈ আহিছে। আজি আপোনালোকে দেখিছে কিমান মানুহ আহিছে। মই ভাবোঁ যে 3খনীয়া প্ৰতিদ্বন্দ্বিতাত এজিপি দল জিকাৰ সম্ভাৱনা অতিকে প্ৰবল। প্ৰিয়ংকা গান্ধীয়ে বহুকেইটা অভিযোগ উত্থাপিত কৰিলে, অসমত এক প্ৰকাৰ মাফিয়া কিনি চলি আছে। প্ৰিয়ংকা গান্ধীয়ে কংগ্ৰেছৰ শাসন দেখা নাই। আজি ইয়াতে কি মাফিয়াগিৰি আছে? বোমা বিস্ফোৰণ নাই, গুলী নাই, আলফা নাই, NDFB নাই, তো ইয়াতে কোনচা মাফিয়াগিৰি আছে? অকল ৰকিবুল হুছেইনৰ মাফিয়াগিৰি আছিলে, গড়ৰ হত্যাৰ কথাটো তেওঁ নক'লে।
ধুতি লুঙ্গির কথাটো তেও নকলে সেই কারণে এবিলাক প্রিয়ঙ্কা গান্ধী রাহুল গান্ধী এবিলাক অসমত নচলে এবিলাক এক্সপায়ারি হয়ে গেল নির্বাচন হে গুমলে যে ভূপেন বড়া কিতিয়া হমাব অভিযোগ হমাব অভিযোগ 100% কিতিয়া কিতিয়া স্যার কিতিয়া কি লাভ হব এই কথাটো আমি রাইজক বুঝাব লাগে আপোনালোক বিজেপির মিটিংত আহিছে আপোনালোকে এজিপিক ভোট দিব মই জানো কিন্তু যিবিলাক মানুহে এতিয়াও আজমলৰ লগত দৌড়ি আছে ৰকিবুলৰ লগত দৌড়ি আছে তেওঁলোকক আমি সুধিব লাগে যে কেতিয়াবা অসমত আৰু কংগ্ৰেছৰ চৰকাৰ হ'ব নেকি এটো কেতিয়াও নহয় স্কুলৰ বাচ্চা লৰাইও জানে যে এতিয়া আৰু অসমত কংগ্ৰেছৰ চৰকাৰ আৰু 50 বছৰ নহয় আৰু মোদী যেটো পাৰ্মানেণ্টলি বহিয়ে লৈছে প্ৰধানমন্ত্ৰীটো মোদী থাকিবই থাকিব হয়নে নহয় গতিকে এই আজমলক বা ৰকিবুলক ভোট দি আমাৰ কোনো লাভ নহয় ভোটটো আমাৰ ক্ষতি হ'ব আৰু বিশেষকৈ ধুবুরীর দরে জেলার যত দরিদ্র লোক বেশি আছে তা ডেকা লড়া ছোৱালীক চাকরি লাগে কর্মসংস্থাপন লাগে রাস্তা ঘাট লাগে দলং লাগে হসপিটাল লাগে সেই কারণে আমাক বেশিকৈ বিজেপিক লাগে এজিপিক লাগে সেই কারণে শ্রদ্ধা রাইজ আপোনালোক মিটিংত আহিছে যিসকল মিটিংত অহা নাই তেওঁলোকক আপোনালোকে বুজাব যে দিল্লীত রাহুল গান্ধী সরকাৰ নাহে ক'ৰবাত চন্দ্ৰ সূৰ্য গ্ৰহত যদি আহে বেলেগ কথা দিল্লীত রাহুল গান্ধী সরকাৰ নাহে আজমলৰো নাহে ৰকিবুলো নাহে দুইটা কি খাই জানো ক'ব নোৱাৰো হয়নে আচ্ছা যি নহওক দুইজনৰে সরকার কেতিয়াও নাহে সরকার কার আহিব বিজেপির আহিব এজিপির আহিব সরকার কার আহিব মোদির আহিব হয়নে আৰু সেই কারণে আগতে ভয় খুৱাইছিল যে মোদি আহিলে নামাজ নহব মোদি আহিলে ঈদ নহব কিন্তু সেইবিলাক যে মিছা কথা যেটো আমি সবেই গম পালো না নাই এতিয়াতো প্রমাণ হৈ গল যে মোদি আহিলেও নামাজ হব মোদি নাথাকিলেও নামাজ হব মোদি থাকিলেও নামাজ হব বা মোদি নাথাকিলেও নামাজ হব নামাজ আৰু ৰাজনীতিৰ কোনো সম্পর্ক নাই দুটা বেলেগ বস্তু কিন্তু মোদি আহিলে গরিবর কল্যাণ হব মোদি আহিলে গরিবর উন্নয়ন হব আৰু মোদি নাহিলে লুঙ্গি ধুতি সূতা হব বাকি একো নহয় সেই কারণে মোদীক আমাক কিয় লাগে যাতে টকা নিদিয়াকৈ আমি চাকরি পাব পাৰো টকা নিদিয়াকৈ আমাৰ যাতে অফিচৰ কাম হয় দুখীয়া মানুহে যাতে মাটিৰ পট্টা পাব পাৰো ইংৰাজী হিন্দী ক'ব নাজানে বৰপেটা লোকসভা সমষ্টিৰ প্ৰাৰ্থী ফণীভূষণ চৌধুৰীয়ে অসমীয়াৰ বাদে ইংৰাজী হিন্দী নাজানে ফণীভূষণ চৌধুৰীয়ে একাংশ লোকৰ এই অভিযোগক নৎসাত কৰিলে খুদ ফণীভূষণ চৌধুৰীৰ পত্নীয়ে নিউজ লেটিনৰ এক আছুতীয়া সাক্ষাৎকাৰত ফণীভূষণ চৌধুৰীৰ পত্নী দীপ্তিময় চৌধুৰীয়ে নৎসাত কৰে একাংশৰ ভ্ৰান্ত ধাৰণাক একাংশ বিৰোধীয়ে উলিওৱা এই বাৰ্তাক ভিত্তিহীন আখ্যা দিয়ে পত্নী দীপ্তি চৌধুৰীয়ে এসময়ৰ অংক শিক্ষক তথা বিজ্ঞানৰ স্নাতক ডিগ্ৰীধাৰী ফণীভূষণ চৌধুৰীয়ে কিয় হিন্দী ইংৰাজী ক'ব নোৱাৰিব বুলি কয় পত্নীয়ে আৰু পত্নীৰ সৈতে কথা পাতিছিল আমাৰ ছিনিয়ৰ এছ'চিয়েট এডিটৰ পাৰ্থ বৰাই আমি আগবঢ়াই লৈছো সেই সাক্ষাৎকাৰটিৰ কিছু অংশ আমাৰ সৈতে বঙাইগাঁৱত উপস্থিত আছে বঙাইগাঁৱৰ বিধায়ক 7-8 বাৰৰ বিধায়ক ফণীভূষণ চৌধুৰী এইবাৰ অগপ বিজেপিৰ যৌথভাৱে প্ৰাৰ্থী বৰপেটা সমষ্টিৰ ফণীভূষণ চৌধুৰী সহধৰ্মিনী দীপ্তিময় চৌধুৰী বাইদেউ আপুনি কি ক'ব এটা প্ৰসংগ উত্থাপন হৈছিলে সংসদলৈ এনে এজন ব্যক্তি প্ৰেৰণ কৰিব লাগে যিজন ব্যক্তিয়ে সাৱলীলভাৱে হিন্দী ইংৰাজী ইত্যাদি ভাষাত বঙাইগাঁৱৰ সমস্যাসমূহ বৰপেটাৰ সমস্যাসমূহ অসমৰ সমস্যাসমূহ উত্তৰ পূৰ্বাঞ্চলৰ সমস্যাসমূহ উপস্থাপন কৰে কি ক'ব আপুনি তেখেত এজন টিচাৰ আছিলে শিক্ষক
তেখেতে ইমান দিন শিক্ষকতা কৰিছে, তেওঁ মেথছৰ শিক্ষক আছিল আৰু তেখেতে আৰ্য বিদ্যুৎ কলেজৰ পৰা গ্ৰেজুয়েচন লৈছিলে, বি এড পঢ়িছিলে, ল পঢ়িছিলে তেখেতে। তেখেতে যথেষ্ট, আমি ভাবোঁ আমাৰ কথাত আৰু তেখেতে শিক্ষিত মানুহ, তেখেতে যদি ইংৰাজীয়ে ক'ব নোৱাৰে, হিন্দীয়ে ক'ব নোৱাৰে, এই কথাটো বহুতো মানুহে আলোচনা কৰি থাকে। মই কিন্তু ভাবোঁ কিয় নোৱাৰিব তেখেতে, হিন্দী ইংৰাজী কিয় ক'ব নোৱাৰে, বহুতৰ মাজত মানে এটা বিভ্ৰান্তিৰ সৃষ্টি হৈছে আৰু বহুত এটা কনফিউজ হৈ আছে। তেখেতে বোলে কথা ক'ব নোৱাৰিব সংকটত, কিয় নোৱাৰিব কথা, ঘৰত দেখোন সদায় চলিয়ে থাকে, কিমান মানুহ আহে, অকল আমাৰ ঘৰত অসমীয়া মানুহেইটো নাহে, বিভিন্ন ধৰণৰ বিভিন্ন মানুহ। আজি মই 8টা মই 85ত ফণীভূষণ চাৰিআলিত বিয়া হৈছোঁ, তেতিয়াৰ পৰা মই কিমান মানুহ লগ পাইছোঁ, কিমান মানুহৰ লগত বিভিন্ন ধৰণৰ ভাষা কৈ থাকে, দিল্লীত গৈ গলেও কয় আৰু কিমান ধৰণৰ মানুহে। গতিকে তেওঁৰ দীৰ্ঘদিনীয়া এটা অভিজ্ঞতা, অসম আন্দোলনৰ সৈতে জড়িত, 85 চনৰ পৰা বিধায়ক, গতিকে নিজৰ এই জীৱন পৰিক্ৰমাত তেওঁ বিভিন্ন ধৰণৰ লোকৰ সৈতে কথা বতৰা পাতিছে, সংস্পৰ্শত আহিছে। দ্বিতীয়তে সামগ্ৰিকভাৱে মই তেতিয়াও সুধিছিলো, পুনৰ সুধিছো আপোনাক, 8 বছৰৰ বিধায়ক, বঙাইগাঁৱৰ অভিভাৱক, দিল্লীলৈ তেওঁ যদিহে জয়ী হয়, দিল্লীলৈ তেওঁ গলে অভিভাৱকহীন পৰিব, অভিভাৱকহীন পৰিব হৈ পৰিব নেকি বঙাইগাঁও? মুঠেও নপৰে, কিয়নো আমি বঙাইগাঁওখন ইমান ধুনীয়াকৈ অসম গণ পৰিষদৰ দৰে গঠন কৰিছোঁ, যেনেকৈ গছ এডাল মানে শিপাৰ পৰা মজবুত কৰি তোলে পাত ফল দিয়ালৈকে, ঠিক তেনেকৈ আমি বঙাইগাঁওখনৰ ৰাইজে আমি খুব ভালকৈ অসম গণ পৰিষদক মজবুত কৰিছোঁ। আমি নিশ্চয় অকলশৰীয়া নহওঁ আৰু আমি কোনো হেৰি অভিভাৱকহীনো নহয়, সদায় থাকিব। বিজেপিৰে যি আপোনালোকৰ মিত্ৰতা, এক প্ৰকাৰ ক'বলৈ গ'লে বিজেপিৰ ছত্ৰ ছায়াত আজিৰ তাৰিখত অসম গণ পৰিষদ বুলি বিভিন্নজনে ক'ব পাৰে বিচাৰে। বিজেপিৰ যি আগ্ৰাসন, আগ্ৰাসনত অসম গণ পৰিষদ, আপুনি 85 চনৰ পৰা জন্মলগ্নৰ পৰা অসম গণ পৰিষদক দেখিছে, বিৱৰ্তন দেখিছে, অসম গণ পৰিষদৰ বেয়া দিন ভাল দিন ইত্যাদি সকলো দেখিছে আপুনি। গতিকে বিজেপিৰ আগ্ৰাসনৰ ফলত অসম গণ পৰিষদ এটা জাতীয়তাবাদী শক্তি অসমত সংকুচিত হৈ আহিছে বুলি ভাবে নেকি? নাভাবো, মানে যিহেতু আমাৰ মিত্ৰজোঁট, আমি একেলগে 3টা পাৰ্টিয়ে লগ কৰি আছোঁ বঙাইগাঁৱত। আমি যি বৰপেটা সমষ্টিৰ পৰা নিৰ্বাচন আমি খেলিছোঁ, প্ৰতিযোগিতা নামিছোঁ, নিশ্চয় নহয়, বিজেপি চৰকাৰে বিভিন্ন জাতি উপজাতিক সন্মান কৰি আহিছে, তেখেতসকলে নিশ্চয় আমাৰ অসম গণ পৰিষদৰ সন্মান কৰাটোহে খুব প্ৰয়োজন। অসম জাতি উপজাতিক স্বাভাৱিকতে ৰাজনৈতিক সন্মান কৰিব, অসম গণ পৰিষদত সেই স্পেচ দিছেনে? দিব, তেখেতসকলে দিব, আমাক হিমন্ত বিশ্ব শৰ্মাই আশ্বাস দিছে, তেখেতে মানে কৈছে ভনীৰা আপোনাৰ সমষ্টিত এনেকৈ থাকিব, এনেকৈ কৈছে। এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে।